নমস্কাৰ আজি আমি আপোনালোকক দেখাম মাৰ্কশ্বিটত মেক্সিমাম আৰু মিনিমামৰ ফৰ্মুলা কেনেকৈ উলিওৱা হয় মেক্সিমামৰ ফৰ্মুলা উলিয়াবলৈ হ'লে প্ৰথমে ইয়াত ইকুৱেল দি ল'ব লাগিব তাৰ পাছত mx লিখি ব্ৰেকেটৰ ভিতৰত অল সাবজেক্ট সিলেক্ট কৰিব লাগিব অল সাবজেক্ট সিলেক্ট কৰাৰ পাছত ব্ৰেকেট ক্লোজ কৰি এন্টাৰ দিলে দেখিবলৈ পাইছে আমাৰ মেক্সিমাম নাম্বাৰটো মানে আটাইতকৈ যোনটো বেছি মাৰ্ক আছিল এটো আমাৰ ইয়াত শো হৈছে এটা কৰ্নাৰত গৈ ইয়াক সিলেক্ট কৰি দিলে ইয়াৰ আমাৰ অল মাৰ্কবোৰ মেক্সিমাম মাৰ্ক আহি গৈছে এটা মিনিমাম নাম্বাৰটো উলিয়াবলৈ হ'লে ইকুৱেল দি min লিখি ব্ৰেকেটৰ ভিতৰত অল সাবজেক্ট সিলেক্ট কৰিব লাগিব তাৰ পাছত ব্ৰেকেট ক্লোজ কৰি এন্টাৰ দিলে দেখিবলৈ পাইছে আমাৰ মিনিমাম নাম্বাৰটো শো হৈ গৈছে এতিয়া কৰ্নাৰত গৈ অল সিলেক্ট কৰি দিলে ইয়াৰ আমাৰ মিনিমাম নাম্বাৰ আহি গৈছে যদি আমাৰ ভিডিওটো আপোনালোকক ভাল লাগিল তেন্তে লাইক কৰিব কমেন্ট কৰিব